তুমি মোৰ নহ'লে মই আনৰ হ'ব নোৱাৰো। তুমি মোক ভাল নাপালেও মই আনক ভাল পাব নোৱাৰো। তোমাৰ হৈয়ে আছিলো আৰু তোমাৰে হৈ থাকিম চিৰদিনৰ বাবে। যদি মোৰ হৃদয়ত অন্য আৰু কোনোবা থকা হ'লে মই তোমাৰ কাৰণে কিয় কান্দো? সকলোবোৰ মিছা হ'ব পাৰে, কিন্তু কাৰোবাৰ বাবে ওলোৱা চকুপানীখিনি কেতিয়াও মিছা হ'ব নোৱাৰে। মই তোমাৰ পৰা এটাই বিচাৰো, মোৰ ঠাইখিনি যাতে আন কাকোকেই নিদিয়া, কিয়নো তোমাৰ বাদে আন কোনেও মোক সুখী কৰিব নোৱাৰে। পৃথিৱীখন পোহৰ কৰিবলৈ এটি বেলিৰ পোহৰে যথেষ্ট। জোনাক ৰাতি হ'বলৈ এটি জোনবাই যথেষ্ট, আৰু মই সুখী হ'বলৈ জীৱনত তোমাৰ উপস্থিতি যথেষ্ট। মই তোমাৰ হয় আৰু জীৱনৰ শেষ উশাহলৈ হৈ থাকিম। তোমাৰেই হৈ থাকিম। তোমাৰ লগতে মোৰ জীৱন কাহিনীটো সমাপ্ত কৰিম সকলোৰে বাবে। মোৰ জীৱনত একমাত্ৰ তুমিয়েই আছা, যাক মই পাগলৰ দৰে ভাল পাওঁ। মই যদি নিজতকৈ বেছি কাৰোবাক ভাল পাইছিলো, সেইজনীয়ে তুমি আছিলা। মানি লৈছো এই জনমত তুমি মোৰ হ'ব নোৱাৰিলা, কিন্তু অহা জনমত একমাত্ৰ মোৰ হৈ জন্ম ল'বা। প্ৰাৰ্থনা কৰিম প্ৰতিদিনে ভগৱানক, ক্ষমা কৰিবা, মই ভাল মানুহ নহয়। মোৰ পৰা যিমানেই দূৰত থাকিবা সিমানেই ভালে থাকিবা। কোনোবাই ঠিকেই কৈছে, যাক তুমি সঁচা মনৰ পৰা বিচাৰিবা তেওঁ তোমাক অৱহেলা কৰি থাকিব। সেয়া ভালপোৱা হওক বা বন্ধুত্বই হওক।